লক্ষীমপুৰ জিলাত নারায়ণ বিহপুরিয়া সমষ্টিত যেতিয়া তেওঁ সত্ৰ বৰলৈ যায় মাধৱ পুৰুষজনৰ জন্মঠাই ভাবিছিলোঁ ক'ৰবাত অকণমান হ'লেও সংস্কাৰ থাকিব কিন্তু একেবাৰে কুসংস্কাৰী যেন লাগিল কাৰণ যেতিয়াই তেওঁ অৰ্জুনৰ প্ৰসংগটো আনিলে ৰুক্মিণী বিবাহৰ ক্ষেত্ৰত তেতিয়াই মোৰ আচৰিত পালোঁ কাৰণ ৰুক্মিণী বিবাহৰ ক্ষেত্ৰত অৰ্জুনৰ কোনো সম্পৰ্কই নাই আৰু এই কথাটো তেওঁ বেছিক কথাটো নাজানে তেওঁ নহয় তেওঁ পঢ়া শুনা কৰা নাই তেওঁ শংকৰদেৱক নাজানে তেওঁ অসমীয়াক নাজানে তেওঁ সত্ৰ নাজানে তেওঁ নামঘৰ নাজানে কাৰণ ৰুক্মিণী হৰণ নাটখন মহাপুৰুষ শংকৰ গুৰুজনাই ৰচনা কৰি থৈ গৈছে এইবোৰ তেওঁ নাট গীত মাত কোনো লগত সম্পৰ্ক নাই অসমীয়া সংস্কৃতিৰ লগত অসমৰ লগত অসমৰ জাতীয় জীৱনৰ লগত এই কথাটোৱে প্ৰমাণ কৰিলে ভূপেন বৰাৰ নিচিনা মানুহবোৰৰ ৰাজনৈতিক নেতাবোৰৰ কোনো সম্পৰ্ক নাই গান্ধাৰীৰ প্ৰসংগ আনি লাভ জিহাদৰ নিচিনা কুসংস্কাৰী সমাজ বিৰোধী অসামাজিক কাৰ্যকলাপবোৰ যিবোৰে মানুহক নষ্ট কৰিছে সেইবোৰৰ লগত তুলনা কৰিব খুজিলে তাৰমানে ভূপেন বৰাই একোৱেই নাজানে ভূপেন বৰাৰ একোৱেই নাই মগজটোত এটা শূন্য মগজ এটা লৈ তেওঁলোকে চিঞৰি ফুৰিছে এই যিটো কথা আমাৰ মান মৰ্যাদা মহাভাৰতক তেওঁ তাৎচল্য কৰিলে লাভ জেহাদৰ নিচিনা ফটুৱা কিছুমান কুকৰ্মৰ লগত সমাজ বিৰোধী সমাজ নষ্টকাৰী অনিষ্টকাৰী কামৰ লগত তেওঁ তুলনা কৰিলে লাভ জেহাদৰ পৰিণামবোৰ আমি দেখা পাই আছোঁ ভূপেন বৰাই দেখি থকা নাই নেকি তেওঁ কিহত সফল হ'ল তেওঁ কি হয় এইবোৰ মানুহ আমি মুকলি আকাশৰ তলত ৰাখিম নেকি এইবোৰ মানুহৰ নেতৃত্বত অসম পৰিচালিত হ'ব নেকি এইবোৰ মানুহক আমি ভৱিষ্যত দস্তা বনাম নেকি এইবোৰ মানুহক দি আমি নীতি নিৰ্ধাৰণ কৰাম নেকি ভূপেন বৰা মূৰ্খ ভূপেন বৰা বহুৱা ভূপেন বৰাই এইবোৰ একো কৰিবলৈ মানে একো নাই পগলা হ'ল এইবোৰ বিনাশকালে বিপৰীত বুদ্ধি বুলি যে কয় এইবোৰ হৈছে ক্ষমা খোজাটোও এটা নাটক এই ভয় খাইছে আমিবোৰে এফআইআৰ কৰিছোঁ এই বহুৱালিবোৰ ৰক্ষা সহ্য আমি নকৰোঁ ক্ষমা খুজিলেও তেওঁ ক্ষমা কৰা নাযায়।